জয় হিন্দ স্বাগতম জনালো ডিফেন্স আসাম ইউটিউব চেনেললৈ সব মানুহসকল অসম পুলিচৰ এবি ইউবি এছআই কামাণ্ডো বেটালিয়নত এপ্লাই কৰিবলৈ প্ৰথম আপোনালোকে ৰেজিষ্টাৰ কৰিব লাগিব ৰেজিষ্টাৰ কৰাৰ পিছতহে আপোনালোকে অনলাইন আবেদন কৰিব পাৰিব আৰু কেনেকৈ আপোনালোকে নিজৰ মোবাইলতে ৰেজিষ্টাৰ কৰিব ফুল প্ৰচেছ এই ভিডিঅ'ৰ জৰিয়তে ষ্টেপ বাই ষ্টেপ আপোনালোকক দেখাই দিয়া হ'ব সো ভিডিঅ'টো সম্পূৰ্ণৰূপে চাই থাকিব আৰু যদিহে আপোনালোকে আমাৰ চেনেলত প্ৰথম বা কাৰণে আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি পিনে কাষত থকা ঘণ্টি বটন টিপি পিনে অল কৰি দিয়ক আমি সদায় ৰেগুলাৰ ডিফেন্সৰ আপডেট আপোনালোকক দি থাকিম সবলক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ আহক সবন মানুহসকল এইটো অসম পুলিচৰ অফিচিয়েল ৱেবছাইট ষ্টেট লেভেল পুলিচ ৰিক্ৰুটমেণ্ট বোৰ্ড আসাম গুৱাহাটী আৰু যিহেতু আপোনালোকে দেখিছে অনলাইন এপ্লিকেশ্যন পৰ্টেলটোতে আপোনালোকে ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত এটা নতুন পেজ খোল খাব এই পেজত প্ৰথম আপোনালোকক কৈছে যে ৰেজিষ্টাৰ কৰিবলৈ কৈছে এটা আইডি পাব তাৰপৰা আপোনালোকে লগ ইন কৰিব লাগিব তাৰপৰা এপ্লাই পোষ্ট আপোনালোকে কোনটো পোষ্টত এপ্লাই কৰিব সেই পোষ্টত আপোনালোকে এপ্লাই কৰিব তাৰপৰা আপোনালোকে ডাউনলোড একনলেজমেণ্টখন আপোনালোকে ডাউনলোড কৰিব পাৰিব এতিয়া প্ৰথম আপোনালোকে ৰেজিষ্টাৰ কৰিব লাগিব আৰু ৰেজিষ্টাৰ কৰাৰ আগতে আপোনালোকে যাতে যিটো মোবাইল নম্বৰ দিয়ে সেই মোবাইল নম্বৰটো যাতে আপোনালোকে ইউজ কৰি থাকিব লাগিব আৰু যেতিয়ালৈকে ৰিক্ৰুটমেণ্ট প্ৰচেছ এদায় নহয় তেতিয়ালৈকে আপোনালোকে সেই মোবাইল নম্বৰটো আপোনালোকে থাকিব লাগিব এতিয়া আপোনালোকে এপ্লাই অনলাইন এইটোতে আপোনালোকে ক্লিক কৰি দিব এপ্লাই অনলাইনটো ক্লিক কৰাৰ পিছত এটা নতুন পেজ খোল খাব এই পেজতে আপোনালোকে এতিয়া ৰেজিষ্টাৰ কৰিব লাগিব ৰেজিষ্টাৰ কৰি আপোনালোকে লগ ইন কৰিব লাগিব প্ৰথম আপোনালোকে ৰেজিষ্টাৰ কৰিব লাগিব ৰেজিষ্টাৰ অপশ্যনটোত আপোনালোকে ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত এনেকুৱা এটা নতুন পেজ আহিব আৰু এই পেজত আপোনালোকে এতিয়া ৰেজিষ্টাৰ কৰিব লাগিব তাৰ আগতে আপোনালোকে কিছুমান গাইডলাইন দিয়া আছে এই গাইডলাইনকেইটা আপোনালোকে ভালকৈ পঢ়ি চাব ফটোটো আপোনালোকৰ বেকগ্ৰাউণ্ড হোৱাইট হ'ব লাগিব 450 KB JPEG আৰু JPG PNG ফৰ্মেট হ'ব লাগিব এইটো কথা আপোনালোকে গম পালে নেক্সট চিগনেচাৰটো আপোনালোকৰ 100 KB হ'ব লাগিব লগতে এখন হোৱাইট পেপাৰত আপোনালোকে ব্লেক এণ্ড ব্লু কলমে আপোনালোকে চাইনটো মাৰি ল'ব তাৰপৰা JPEG আৰু JPG আৰু PNG ফৰ্মেট হ'ব লাগিব নেক্সট ডকুমেণ্ট টু বি আপলোড ডকুমেণ্ট আপোনালোকে 300 KB হ'ব লাগিব লগতে এইকেইটা ডকুমেণ্ট আপোনালোকে আপলোড কৰিব লাগিব চাৰ্টিফিকেট অফ প্ৰুফ অফ HLC এডমিট কাৰ্ডখন আপোনালোকে আপলোড কৰিব লাগিব তাৰপৰা পাছ চাৰ্টিফিকেট মাৰ্কশ্বিট অফ অল কোৱালিফিকেশ্যন তাৰপৰা এমপ্লয়মেণ্ট এক্সচেঞ্জ ৰেজিষ্টাৰ চাৰ্টিফিকেট আপলোড কৰিব লাগিব তাৰপৰা নেক্সট কাষ্ট চাৰ্টিফিকেটখন আপলোড কৰিব লাগিব নেক্সট পাৰ্মানেণ্ট ৰেচিডেঞ্চ চাৰ্টিফিকেট যিখন আপোনালোকৰ PRC APRC সিখন আপোনালোকে আপলোড কৰিব লাগিব তাৰপৰা এইখিনি আপোনালোকৰ ডকুমেণ্ট যদি আছে আপোনালোকে আপলোড কৰিব পাৰিব যদি এইবিলাক ডকুমেণ্টছ নাই তেতিয়াহ'লে আপোনালোকে আপলোড কৰিব নালাগে এতিয়া ৰেজিষ্টাৰ কেনেকৈ কৰিব আপোনালোকক মই দেখাই দিছোঁ প্ৰথম আপোনালোকৰ কেণ্ডিডেট নেম যোনজন কেণ্ডিডেটে এপ্লাই কৰে সেই কেণ্ডিডেটৰ নেমটো প্ৰথম আপোনালোকে ঘৰটোত বহাই দিব তাৰপৰা ফাদাৰ্ছ নেমটো বহাই দিব তাৰপৰা মাদাৰ্ছ নেমটো বহাই দিব তাৰপৰা ফোন নম্বৰ যিটো ফোন নম্বৰ আপোনালোকে ডেইলি ইউজ কৰি থাকে সেই ফোন নম্বৰটো আপোনালোকে যাতে ইয়াত দিব কাৰণ এই ফোন নম্বৰটো আপোনালোকে চেঞ্জ কৰিব নোৱাৰে যেতিয়ালৈকে আপোনালোকৰ ৰিক্ৰুটমেণ্ট প্ৰচেছ সমাপ্ত নহয় তেতিয়ালৈকে আপোনালোকৰ এই ফোন নম্বৰটো আপোনালোকে সলনি কৰিব নোৱাৰে তাৰপিছত এমপ্লয়মেণ্ট এক্সচেঞ্জ নম্বৰটো আপোনালোকে ইয়াত বহাব লাগিব যিটো আপোনালোকৰ এমপ্লয়মেণ্ট এক্সচেঞ্জত আপোনালোকে এখন চাৰ্টিফিকেট উলিয়াই আহিছে সেই চাৰ্টিফিকেটৰ নম্বৰটো আপোনালোকে ইয়াত বহাব লাগিব তাৰপৰা হাই কোৱালিফিকেশ্যন আপোনালোকে কিমান পাছ কৰিছে পোষ্ট গ্ৰেজুৱেট হাই ছেকেণ্ডেৰী HLC আপোনালোকে যি পাছ কৰিছে এই পাছটো আপোনালোকে ইয়াত দি দিব যিহেতু মই গ্ৰেজুৱেট পাছ কৰিছোঁ গ্ৰেজুৱেট দিছোঁ তাৰপৰা নেক্সট পাৰ্মানেণ্ট ডিষ্ট্ৰিক্ট আপোনালোকৰ পাৰ্মানেণ্ট ডিষ্ট্ৰিক্ট কি আপোনালোকে সেইটো দি দিব বাক্সা বৰপেটা বিশ্বনাথ বঙাইগাঁও যিখন আপোনালোকৰ পাৰ্মানেণ্ট ডিষ্ট্ৰিক্ট হয় সেই পাৰ্মানেণ্ট ডিষ্ট্ৰিক্টখন দি দিব মোৰ পাৰ্মানেণ্ট ডিষ্ট্ৰিক্ট হৈছে ডিব্ৰুগড় মই ডিব্ৰুগড় দিছোঁ তাৰপৰা নেক্সট কাষ্ট কেটেগৰী আপোনালোকে কি কাষ্টৰ হয় আপোনালোকে সেইটো দি দিব জেনেৰেল OBC SC ST হয় নে STP EWS সেইটো আপোনালোকে দি দিব মই OBC যেতিয়া মই OBC দিছোঁ নেক্সট জেণ্ডাৰটো আপোনালোকে চিলেক্ট কৰি দিব মেল ফিমেল ট্ৰান্সজেণ্ডাৰ যিহেতু আপোনালোকে ল'ৰা হ'লে মেল চিলেক্ট কৰিব ফিমেল হ'লে ছোৱালী চিলেক্ট কৰিব মই ল'ৰা যেতিয়া মেল চিলেক্ট কৰিছোঁ তাৰপৰা আপোনালোকে ডেট অফ বাৰ্থটো আপোনালোকে ইয়াত দিব লাগিব সকলোবিলাক ডিটেইলছ ভৰ্তি কৰাৰ পিছত আপোনালোকে ইয়াত ঘৰটো টিক মাৰিবা টিক মাৰি পিনে আপোনালোকে ৰেজিষ্টাৰ অপশ্যনটোত ক্লিক কৰি দিব ৰেজিষ্টাৰ অপশ্যনটোত ক্লিক কৰাৰ পিছত আপোনালোকৰ মোবাইললৈ এটা OTP যাব এই OTPটো আপোনালোকে ইয়াত বহাব লাগিব মোৰ মোবাইললৈ এটা OTP আহিছে 3715 এই OTPটো আপোনালোকে ছাবমিট কৰি দিব মই এইটো ছাবমিট কৰি দিছোঁ ছাবমিট কৰাৰ পিছত আপোনালোকে দেখিছে ছাকচেছ তাৰপৰা আপোনালোকে এতিয়া দিয়া কেণ্ডিডেট মেছেজ এটা আহিব আৰু এতিয়া আপোনালোকৰ এইটো আহি গৈছে প্ৰফাইল হেজ বিন ৰেজিষ্টাৰ ছাকচেছফুল বুলি আপোনালোকৰ আহি যাব তাৰপৰা এতিয়া গো টু লগ ইন আপোনালোকে ক্লিক কৰি দিব গো টু লগ ইন কৰি ক্লিক কৰাৰ পিছত আপোনালোকে এতিয়া ৰিক্ৰুটমেণ্ট ID যিটো ৰিক্ৰুটমেণ্ট ID আপোনালোকৰ মেছেজ এটা গৈছে সেইটো আপোনালোকে দি দিব তাৰপৰা নেক্সট ফোন নম্বৰ এণ্ড ডেট অফ বাৰ্থটো আপোনালোকে দি পিনে এতিয়া লগ ইন কৰিব লাগিব ৰিক্ৰুটমেণ্ট ID ফোন নম্বৰ এণ্ড ডেট অফ বাৰ্থ দি আপোনালোকে লগ ইন কৰি দিব আৰু লগ ইন কৰাৰ পিছত আপোনালোকৰ
এনেকৈ ঘূৰিব, ঘূৰাৰ পিছত আপোনালোকৰ আইডিটো আহি যাব। নিশ্চয় গম পাইছে, ৱেলকাম মণ্টু গায়ন মোৰ নামটো আহি গৈছে। আৰু এতিয়া আপোনালোকে যিকোনো পদত আপোনালোকে এপ্লাই কৰিব পাৰিব। অসম পুলিচৰ AB, UB, SI, কামাণ্ডো বেটেলিয়নত আপোনালোকে এপ্লাই কৰিব পাৰিব। যিহেতু অসম পুলিচৰ SI ইতিমধ্যে এপ্লাই হৈ গৈছে আৰু অসম পুলিচৰ ABN, UB আজি 5 বজাৰ পৰা এপ্লাই হ'ব। আৰু যেতিয়া এপ্লাই হ'ব মই আপোনালোকক নিজৰ মোবাইলতে কেনেকৈ এপ্লাই কৰিব ফুল প্ৰচেছ আপোনালোকক দেখাই দিয়া হ'ব। যিহেতু এনেকৈ আপোনালোকে মোবাইলতে ৰেজিষ্টাৰ কৰি লওক যিকোনো পদত 2021-22 বৰ্ষত অসম পুলিচৰ AB, UB বা SI, কামাণ্ডো এইবিলাকত আপোনালোকে এপ্লাই কৰিবলৈ এতিয়া যিটো আপোনালোকৰ আইডি আহিছে, নাম বা ফোন নম্বৰ আহিছে আৰু ডেট অফ বাৰ্থ দি আপোনালোকে লগ ইন কৰি পিনে আপোনালোকে এপ্লাই কৰিব পাৰিব। চ' এইটো আছিলে। যদি ভিডিঅ'টো ভাল লাগিলে সকলোকে শ্বেয়াৰ কৰি দিয়ক। চ' আজিলৈ বাই, জয় হিন্দ, বন্দে মাতৰম, জয় অসম, ধন্যবাদ।